মই প্রিয়াঙ্কা আপোনালোক সকলোকে মোৰ অন্য এটা ভিডিওলৈ স্বাগতম জনাইছো আজি আহিছো মই অন্য এটা বিষয় লৈ পেলাই সন্তানৰ ক্ষেত্ৰত পিতৃ মাতৃয়ে নিশ্চয় থাম্বনেইলটো দেখি গম পাইছে আপোনালোকে গতিকে পিতৃ মাতৃ এজ এ পেৰেণ্ট আমি নিজৰ সন্তানক কি কি কথা ক'ব নালাগে বা কেনেকুৱা উপদেশ দিব লাগে বা নালাগে সেই বিষয়ে আজি ক'ম আৰু তাৰ সমাধানখিনিও মই ক'ম যিমানটো পাৰোঁ চেষ্টা কৰিছোঁ গতিকে ভিডিঅ'টো যদি আপোনালোক যদি অভিভাৱক হয় তেতিয়াহ'লে ভিডিঅ'টো আপোনালোকৰ কাৰণে আৰু সম্পূৰ্ণৰূপে চোৱাটো আপোনালোকৰ বাবে খুবেই প্ৰয়োজনীয় যদি আধা অধুৰা চাই তেতিয়াহ'লে মই কি ক'ব বিচাৰিছোঁ সেই কথাখিনি আপোনালোকে ভালকৈ বুজি নাপাব গতিকে এনেকুৱা কি পাঁচটা ইম্পৰ্টেণ্ট পেৰেণ্টিং টিপছ আছে যিখিনিয়ে আপোনাৰ সন্তানৰ প্ৰতি যোনটো আকৰ্ষণ আছে বা সন্তানে আপোনাৰ কথা নুশুনা বা এনেকুৱা টাইপৰ যদি হৈ আছে তেতিয়াহ'লে এনেকুৱা কি পাঁচটা পেৰেণ্টিং টিপছ যিয়ে আপোনাৰ লাইফটো চেঞ্জ কৰিব পাৰে সন্তানৰ ক্ষেত্ৰত গতিকে আহক তেতিয়াহ'লে দেৰি নকৰি এই ভিডিঅ'টো মই ইয়াৰ পৰা ষ্টাৰ্ট কৰিছোঁ শেষলৈকে চাব চ' আমি পেৰেণ্টছ হিচাপে এজ এ পেৰেণ্টছ আমি সদায় নিজৰ ল'ৰা ছোৱালীৰ লগত কথা পাতোঁ সেইটোতো নৰ্মেল হয় গতিকে যি কথা আমি ডেইলি বেচিক মানে ডেইলি আমি পাতোঁ যি কথা ল'ৰা ছোৱালীৰ লগত পাতোঁ আপুনি নিজৰ সন্তানৰ লগত নিশ্চয়কৈ কথা পাতে গতিকে যি কথা পাতে সেইটো যি শব্দ ব্যৱহাৰ কৰে যেনেদৰে আপুনি তেওঁলোকক দেখুৱাই সেয়াই তেওঁলোকে মানে কেপচাৰ তেওঁলোকৰ ব্ৰেইনটোৱে কেপচাৰ কৰে আৰু তেওঁলোকে সেইটোৱে ডেইলি মানে ব্যৱহাৰ কৰিবলৈ লয় কাৰণ কি সেইখিনিয়ে আপোনাৰ পৰা দেখিছে বা শুনিছে তেওঁলোকে যোনটো দেখে বা যোনটো শুনে সেইখিনিয়ে তেওঁলোকে ডেইলি মানে ব্যৱহাৰ কৰে কাৰণ কি যদি এটা বস্তু যদি ডেইলি যদি শুনি থাকে বা কৈ থাকে তেওঁলোকৰ লগত কথা পাতোঁতে তেতিয়াহ'লে তেওঁলোকে সেইটোৱে কেপচাৰ কৰিব আৰু সেইটোৱে ডেইলি কোৱা ষ্টাৰ্ট কৰিব যদি আপুনি ভাল কথা কয় তেতিয়াহ'লে ভাল ক'ব আৰু যদি বেয়া কথা কয় তেতিয়াহ'লে বেয়াকৈ ক'ব সেইটো তেওঁলোকৰ গাত ভুল নাই যদি সেইবাবে আপোনালোকে নিজৰ সন্তানৰ লগত কথা পাতোঁতে খুবেই সাৱধান হ'ব আৰু ভাল বেয়া কোনটো কথা ক'ব লাগে নিজে বিবেচনা কৰিব তাৰ পাছতহে তেওঁলোকৰ লগত ভালকৈ কথা ক'ব আৰু কেতিয়াও বেয়া ৱৰ্ড এইবিলাক ইউজ নকৰিব কাৰণ কি বেয়া শব্দ বা বেয়া কথাই তেওঁলোকৰ যোনটো ব্ৰেইন থাকে সেইটো মেণ্টেলি আৰু ফিজিকেলি ডেমেজ কৰা ষ্টাৰ্ট কৰে গতিকে সেয়া নকৰিবৰ কাৰণে কি কৰিব আপোনালোকে তাৰ কাৰণে এই ভিডিঅ'টো সম্পূৰ্ণৰূপে চোৱাটো আপোনালোকৰ কাৰণে খুবেই প্ৰয়োজনীয় বুলি মই ভাবোঁ তেতিয়াহ'লে আহক সেই পাঁচটা টিপছ কি হয় পেৰেণ্টৰ কাৰণে খুবেই ইম্পৰ্টেণ্ট যোনকেইটা আপোনালোকে এভইড কৰিব আৰু তাৰ সমাধান কি সেইখিনি মই কওঁ ফাৰ্ষ্ট অফ অল মই ক'ব বিচাৰিছোঁ যে সন্তানক কেতিয়াও নক'ব যে নাকান্দিবা মিনছ ষ্টপ ক্ৰাইং মানে যেতিয়া তেওঁলোকে কান্দি থাকে তেতিয়া তেওঁলোকক কেতিয়াও কান্দিবলৈ বাধা নিদিব কাৰণ কি এক্সাম্পল মই দিছোঁ যদি আমি কেতিয়াবা মল যাওঁ কেতিয়াবা দোকান যাওঁ মানে য'তে যাওঁ তেওঁলোকে সেইটো এটা নৰ্মেল থিং হয় প্ৰত্যেক মাক বাপেকৰ ক্ষেত্ৰত দেখা পোৱা যায় যে য'লৈকে আমি যাওঁ তেওঁলোকে যিকোনো ধৰণৰ বস্তু খোৱা বস্তু হওক বা খেলনা হওক খেলনাটো তেওঁলোকে দেখিলেই যোনটো বস্তু দেখে তেওঁলোকে সৰু থাকোঁতে তেওঁলোকৰ মানে জিলিক জালাক এনেকুৱা বস্তু দেখিলে তেওঁলোকৰ আকৰ্ষণটো তেওঁলোকৰ মানে বেছি হয় গতিকে তেওঁলোকে সেইটো লাগে লাগে বুলি কান্দা ষ্টাৰ্ট কৰে বা জিদ ধৰি পেলাই কান্দা ষ্টাৰ্ট কৰে যিকোনো বস্তু দেখি পেলাই যদি আমি নিদিওঁ তেতিয়াহ'লে কান্দা ষ্টাৰ্ট কৰে তেতিয়া আমি গালি ধমকি দিওঁ বা পেনপেনাই থাকিলে আমি কওঁ যে নাকান্দিবি নাকান্দিবি মনে মনে থাক নহ'লে মাৰ খাবি কিবাকিবি এনেকৈ কওঁ ময়ো কৈছিলোঁ এনেকুৱা নহয় যে মই নকমো কওঁ কাৰণ কি মলত গ'লে বা কিবা খোৱা বস্তু দেখিলে সি যেতিয়া সৰু আছিলে তেতিয়া বুজি নাপাইছিলে কিন্তু যেতিয়া বুজা ষ্টাৰ্ট কৰিছে তেতিয়া মানে বস্তু দেখিলে লগা হয় তেনেকুৱা টাইপৰ আৰু কান্দা ষ্টাৰ্ট কৰে সেয়া সৰু মানে বাচ্চাৰ ক্ষেত্ৰত প্ৰায়বিলাকৰ ক্ষেত্ৰত হয় বুলি মই ভাবোঁ গতিকে যেতিয়া তেওঁলোকে কান্দা ষ্টাৰ্ট কৰে তেতিয়া তেওঁলোকক আমি বহুত গালি ধমকি দিওঁ বা মানুহৰ আগতে লাজ নাপাবলৈ তেওঁলোকক মনে মনে থাকিবলৈ কওঁ কেনেকৈ তেওঁলোকক মনে মনে মানে ৰাখোঁ সেইটোত লাগি যাওঁ গতিকে সেইটো ভুল আপোনালোকে কেতিয়াও নকৰিব যেতিয়া তেওঁলোকে কান্দি থাকে তেতিয়া মানে তেওঁলোকৰ যোনটো দুখ সেইটো সিহঁতে বাহিৰ কৰে সৰু বাচ্চা হয় নহয় জানো গতিকে সিহঁতৰ কান্দাটো ৰখোৱা মানে সিহঁতৰ যোনটো ফিলিংছ বা ইম'শ্যনছ হয় সেইখিনি আমি মানে সিহঁতৰ মনৰ ভিতৰতে দবাই ৰাখিবলৈ মানে সিহঁতক বাধা দিওঁ যে তই নাকান্দিবি মিনছ সিহঁতৰ ইম'শ্যনছ যোনটো হয় বা ফিলিংছ আছে দুখ আছে সেইটো সিহঁতৰ মনৰ ভিতৰতে থাকি যায় সৰু হওক বা ডাঙৰ হওক দুখ দুখেই কাৰণ কি সৰু বাচ্চাৰ ক্ষেত্ৰতো দুখ পোৱাটো স্বাভাৱিক গতিকে আপুনি তেওঁলোকক যদি আপোনাৰ বাচ্চাটো ডাঙৰ হৈ যায় তেতিয়াহ'লে তেওঁলোকৰ যদি কিবা ডাঙৰ প্ৰব্লেম হয় তেতিয়াও তেওঁলোকে সেইটো দুখটো আপোনালোকৰ আগত এক্সপ্ৰেছ কৰিব নোৱাৰিব কাৰণ কি আপোনালোকে সৰুৰ পৰাই সেইটো শিক্ষা দিয়া নাই যে দুখ হ'লে কান্দি থাকা বা নাকান্দিবা নাকান্দিবা কওঁ কিন্তু আমি কিহৰ কাৰণে কান্দিছে সেইটো কেতিয়াও যদি জানিবলৈ যত্ন নকৰে তেতিয়াহ'লে ডাঙৰ হ'লে বহুত বেছি প্ৰব্লেম হ'ব গতিকে সৰুৰ পৰাই সিহঁতৰ কিহৰ কাৰণে কান্দিছে বা কেনেকৈ তেওঁলোকক মৰমেৰে বুজাব সেইটোৰ কথাৰ ওপৰত ধ্যান দিব যেতিয়া ডাঙৰ হ'লে তেওঁলোকে মানে
যদি সিহঁতৰ দুখখিনি মনৰ ভিতৰত থাকি যায় তেতিয়াহ'লে সেইখিনি ইমোশ্যনছখিনিয়ে মানে সিহঁতৰ ষ্ট্ৰেছ হ'ব বা টেনশ্যন হ'ব আৰু বেয়া কথা মনলৈ আহিব নিগেটিভিটি আহিব মনলৈ যিটো যদি সিহঁতে দুখখিনি বাহিৰ কৰিব নোৱাৰে সেইকাৰণে তেওঁলোকক সদায় যদি কান্দি থাকে তেতিয়াহ'লে তেওঁলোকে কিহৰ কাৰণে কান্দিছে বা আপোনালোকে কথা পাতিব তেওঁলোকৰ লগত আৰু বুজাব যে তেওঁলোকে যদি এক্সাম্পল মই কৈছোঁ তেওঁলোকে যদি খেলা বস্তুটো যদি পোৱা নাই তেতিয়াহ'লে তাৰ কাৰণে তেওঁলোকৰ মনত যোনটো দুখ হৈছে সেই দুখটো আপুনি বুজি পাইছে যে তেওঁলোকৰ দুখত আপুনিও দুখী তেতিয়া তেওঁলোকে ভাবিব যে নাই মোৰ লগত তেওঁলোক আছে চ' মই দুখ কৰি মানে লাভ নাই গতিকে তেওঁলোকক সেইটো সান্ত্বনা দিব যে তেওঁলোকৰ দুখত আপুনিও দুখী আৰু তেওঁলোকে যোনটো দুখ পাইছে মানে আপুনিও বহুত দুখ পাইছে গতিকে তেওঁলোকক তেনেদৰে মৰমেৰে বুজাব আৰু তেওঁলোকক সদায় এটা হাগি দিব যদি কান্দি থাকে তেনেকৈ বুজাব অলপ সময় কান্দিবলৈ দিব কোনো তাত প্ৰব্লেম নাই অলপ সময় কান্দিবলৈ দিব তাৰপাছত তেওঁলোক যেতিয়া মনে মনে থাকিব তেতিয়া তেওঁলোকক সেইটো বুজাব যে তেওঁলোকৰ দুখত আপুনিও দুখী আৰু তেওঁলোকক এটা হাগ কৰিব বা কিছ কৰিব আৰু বুজাব দেখিব তেওঁলোকৰ কান্দা নিজে নিজে বন্ধ হৈ যাব অট'মেটিকেলি আৰু তেওঁলোকৰ যোনটো জিদ থাকে সেইটোও নাইকিয়া হৈ যাব কাৰণ কি সেইটো তেওঁলোকে বুজি উঠিব যদি কান্দি থকা বাচ্চাটোক আপুনি নাকান্দিবা নাকান্দিবা বুলি কয় তেতিয়াহ'লে তেওঁলোকে বেছিকৈ কান্দে গতিকে এইখিনি কথা ধ্যান ৰাখিব ছেকেণ্ড থিং হৈছে যে নেভাৰ ছে ইউ আৰ এ গুড এণ্ড বেড ডেট মিনছ কেতিয়াও আপুনি নিজৰ সন্তানক তুমি ভাল ল'ৰা বা ভাল ছোৱালী বুলি ক'ব নালাগে কাৰণ এইটো প্ৰায় ক্ষেত্ৰতে হোৱা দেখা যায় আপোনালোকে হয়নে নহয় ক'ব কাৰণ কি ভাল কাম কৰিলে আমি তুমি বহুত ভাল ছোৱালী বা বেয়া কিবা এটা কৰিলে বা আপোনাৰ মতে নচলিলে বা বেয়া কথা ক'লে সদায় আমি কওঁ যে তুমি বহুত বেয়া ল'ৰা তুমি মোৰ কথা নুশুনা বা গুৰুত্ব নিদিয়া এনেদৰে আমি কওঁ কয়নে নকয় আপোনালোকে নিশ্চয় জনাব গতিকে এটা কথা মন কৰিব আপোনালোকে যে তেওঁলোকে যোনটো কাম কৰে সেই কামটোহে বেয়া থাকে মিনছ ডেট মিনছ যে তেওঁলোকৰ যোনটো আচৰণ যোনটো বিহেভিয়াৰ সেইটোহে তেওঁলোকৰ বেয়া থাকে তেওঁলোক কেতিয়াও বেয়া নহয় কাৰণ কি বাচ্চা হয় তেওঁলোকে বহুত কথা নাজানে আৰু মাক বাপেকৰ ওপৰত সেইটো ডিপেণ্ড কৰে বহুত ক্ষেত্ৰত গতিকে তেওঁলোকক কেতিয়াও আপোনালোকে মানে লেবেল আপ নকৰিব তুমি ভাল তুমি বেয়া এনেদৰে কেতিয়াও নকৰিব তাৰ বিপৰীতে আপোনালোকে কোৱা ষ্টাৰ্ট কৰিব যে যদি কিবা এটা কাম যদি তেওঁলোকৰ বেয়া পাইছে বা তেওঁলোকে যদি কিবা বেয়া কথা কৈছে তেতিয়াহ'লে সেই কথাটোৰ ওপৰত গুৰুত্ব দিব বা সেই কামটোৰ ওপৰত গুৰুত্ব দি তেওঁলোকক বুজাব যে এনেদৰে কৰিব নালাগে এইটো বেয়া কথা বা বেয়া কাম তেওঁলোকে যোনটো কাম কৰে বা আচৰণ কৰে সেই যোনটো যাৰ কাৰণে আপুনি ভাল বেয়া তেওঁলোকক এটা লেভেল আপ কৰে চ' সেইটোৰ ওপৰত আপোনালোকে ধ্যান দি পেলাই তেওঁলোকক বুজাব যে এনেদৰে নকৰিবা বা এইটো কাম তুমি খুব ভাল কৰিছা তেনেদৰে আপোনালোকে ক'ব কেতিয়াও ল'ৰা ছোৱালীক মানে পইণ্ট কৰি পেলাই লেবেল কৰি পেলাই কেতিয়াও ক'ব নালাগে তুমি ভাল বা তুমি বেয়া গতিকে এইটো কথা আপোনালোকে ধ্যান ৰখাটো খুব বেছি প্ৰয়োজনীয় থাৰ্ডটো হৈছে যোনটো আপোনালোকে নকৰিব আৰু তাৰ কি সমাধান হয় সেইটো কৈছোঁ মই থাৰ্ডটো হৈছে লুক এট ইয়ৰ ফ্ৰেণ্ডৰ ছিষ্টাৰৰ ৰিলেটিভছ এনেদৰে কেতিয়াও নিজৰ সন্তানক ভুলতো নক'ব ডেট মিনছ কম্পেয়াৰ কৰিব নালাগে নিজৰ সন্তানক কাৰোবাৰ লগত তেওঁৰ জেগাত সদায় ঠিকেই আছে তেওঁৰ টেলেণ্টটো বেলেগ থাকিব পাৰে বেলেগৰ লগত নিমিলিব পাৰে হয়নে নহয় আপোনালোকে নিজে ভাবিব আৰু নিজে ক'ব গতিকে যেতিয়া আমি নিজৰ সন্তানক কাৰোবাৰ লগত তুলনা কৰোঁ আমি প্ৰায়ভাগ ঘৰতে সেইটো হোৱা দেখা যায় কাৰণ কি যদি কোনোবাই যদি ভাল মাৰ্কছ পায় তেতিয়া তাৰ নাম লৈ পেলাই আমি কওঁ যে অমুকে ইমান ভাল নম্বৰ পাইছে তুমি কিহৰ কাৰণে পোৱা নাই বা অমুকে ইমান ভাল কৰিছে তুমি কিহৰ কাৰণে কৰা নাই সি ইমান ভাল খেলে তুমি কি কৰা এনেকৈ এনেকৈ আমি কেতিয়াও নিজৰ সন্তানক কম্পেয়াৰ কৰিব নালাগে কাৰণ কি তেওঁলোকে হাৰ্ট হয় সেইটো কথা এতিয়া নিজে মানে বুজি যেতিয়া পোৱা হৈছোঁ মানে সেইটো কথা বুজি পাওঁ গতিকে সেইটো সন্তানৰ ক্ষেত্ৰতো হ'বলৈ দিব নালাগে যে তেওঁলোকে হাৰ্ট হোৱা কথা আপোনালোকে নক'ব আৰু যদি তাৰ যদি কোনোবা ভনীয়েক থাকে বা ভায়েক থাকে যদি তাৰ লগত যদি কম্পেয়াৰ কৰে আপোনালোকে তেতিয়াহ'লে মনে মনে তেওঁ আপোনালোকে গম নাপাব বা সিও গম নাপাব যে মনে মনে সেই ব্যক্তিজনক হেট কৰা ষ্টাৰ্ট কৰি দিয়ে আৰু তাক কেনেকৈ তল পেলাওঁ তল পেলাই পেলাই নিজে আগবাঢ়ি যাওঁ সেইটো ধান্দাত থাকে আৰু তাৰ বেয়া কৰিবলৈ চাব সি যাতে নিজৰটো ভাল হওক আৰু আপোনালোকে যাতে তেওঁক তাক কম্পেয়াৰ নকৰে আৰু তাৰ ভাল গুণটো গায় গতিকে কেতিয়াও নিজৰ সন্তানক কম্পেয়াৰ নকৰিব তাৰ বিপৰীতে আপোনালোকে তাৰ যোনটো টেলেণ্ট আছে সেইটো এপ্ৰিচিয়েট কৰক বা সি কোনটো কামত ভাল বা তাই কোনটো কামত ভাল সেইটোক এপ্ৰিচিয়েট কৰক সবৰে নিজৰ নিজৰ এটা টেলেণ্ট থাকে বা এটা গড গিফ্টেড টেলেণ্ট যোনটো কোৱা হয় সেইটো থাকে সেইটো বিচাৰক আপুনি তাৰ কি টেলেণ্ট আছে বা কি কৰি ভাল পায় সকলো ল'ৰা ছোৱালী একে নহয় আৰু সমান নহয় সেইটো সকলোৱে জানে
গতিকে তেওঁ যি তেওঁলোকে যিখিনি কৰে সেইখিনিক এপ্ৰিচিয়েট কৰক আৰু সেইখিনিৰ ওপৰত ধ্যান দি পেলাই মানে তেওঁলোকক আগবাঢ়ি যোৱাত সহায় কৰক গতিকে কেতিয়াও নিজৰ সন্তানক বেলেগৰ লগত তুলনা নকৰিব এইটো এটা বহুত ডাঙৰ মিষ্টেক হয় এজ এ পেৰেণ্ট আমি যোনটো কৰিব নালাগে ফোৰ্থ হৈছে নেভাৰ ছে হাৰি আপ মিনছ আপোনালোকে বুলি নহয় সেইটো মোৰ ক্ষেত্ৰতো হয় বা সকলোৰে ক্ষেত্ৰত হয় যোনকেইটা কৈছোঁ মই সেইকেইটা কমন প্ৰব্লেম হয়নে নহয় আপোনালোকে নিজে ক'ব যেতিয়া আমি স্কুল যাবলৈ হয় বাচ্চা বা খানা খোৱাৰ সময়ত সদায় কওঁ যে জল্দি জল্দি খোৱা দেৰি হৈ যাব তেনেকুৱা ধৰণে আমি কেতিয়াও কৰিব নালাগে মে বি হোমৱৰ্ক কৰাৰ সময়ত জল্দি জল্দি কৰা এনেকুৱা কেতিয়াও কৰিব নালাগে অলপ সময় লৈ ল'ব লাগিলে অলপ সময় ল'ব বা নহ'লে তাৰ লগত আপুনিও কৰা ষ্টাৰ্ট কৰি দিব যদি মানে এজ এ চাইক'লজিকেল মানে থিংটো কৈছোঁ মই চাইক'লজিৰ মতে যদি আপুনি নিজৰ সন্তানটোক মানে জল্দি জল্দি কৰা তুমি এনেকৈ এনেকৈ যদি মানে কৈ থাকে প্ৰতিটো কথাতে তেওঁ মানে সি বা তাই ইৰিটেট হোৱা ষ্টাৰ্ট হৈ যায় আৰু প্লাছ মানে নিজৰ ভিতৰত এটা ফিল হয় যে কমজোৰি মানে মই উইক হয় নেকি মই কমজোৰ হয় নেকি যে এনেকৈ জল্দি জল্দি কৰা এনেকুৱা এটা সিহঁতৰ মনত এটা বিল্ট হয় মানে এটা ভাৱ বিল্ট হয় চ' সেইটো আপোনালোকে ক'ব নালাগে তাৰ বিপৰীতে আপোনালোকে এনেকৈ ক'ব যে জল্দি জল্দি কৰা তুমি তেতিয়া সোনকালে স্কুল গৈ পাবা বা জল্দি হোমৱৰ্ক কৰা তেতিয়াহে তুমি মানে খেলিবলৈ টাইম পাবা অলপমান তেনেকৈ তেনেকৈ কৰিবা আৰু যদি খানা খোৱাৰ সময়তে তেতিয়া আপোনালোকেও তাৰ লগতে খাব জল্দা জল্দিকেই হওক বা লাহে লাহেই হওক তেওঁলোকৰ লগতে খাব জল্দি জল্দি খোৱা তেতিয়াহে আমি টাইমত গৈ পেলাই পামগৈ আপোনালোকেও তেওঁলোকৰ লগত সেই কামটো হাৰি হাৰি মানে কৰিব তেওঁলোকক কেতিয়াও অকলে কৰিবলৈ নিদিব আৰু মানে প্ৰতিটো কথাতে মানে জল্দা জল্দি কৰা এনেকৈ হাৰি আপ মানে নকৰিব যাতে তেওঁলোক ইৰিটেট হোৱা ষ্টাৰ্ট হৈ যায় গতিকে আপোনালোকে তেওঁলোকৰ লগত মানে ধ্যান ৰাখিব যে আপোনালোকেও মানে সেই কামটো তেওঁলোকৰ লগত কৰা ষ্টাৰ্ট কৰিব আৰু ভালদৰে মানে কথাখিনি কৈ পেলাই বিবেচনা কৰি পেলাই ক'ব যাতে তেওঁলোকৰ মাইণ্ডটো চেঞ্জ নহয় আৰু মানে পজিটিভ এটা ভাইব সিহঁতৰ মগজুটোৱে মানে কেপচাৰ কৰিব পাৰে মিনছ ব্ৰেইনটোত মানে সোমাই যে জল্দি জল্দি কৰিলেহে মানে মই সময়ত গৈ পাম বা মোৰ খেলিব পাৰিম সেইটো এটা মানে পজিটিভ এটা থিংকিং এটা মনত সোমায় গতিকে কথা কোৱাৰ আগত আপোনালোকে সাৱধান হ'ব আৰু কেতিয়াও জল্দা জল্দি সন্তানৰ ক্ষেত্ৰতো নকৰিব এজ এ পেৰেণ্ট লাষ্ট মিষ্টেকটো হৈছে যে আমি প্ৰতিটো কথাতে যেতিয়া ভাল কাম কৰে তেতিয়া তেওঁলোকক আমি কওঁ যে বহুত ভাল কাম কৰিছা তোমালোকে গ্ৰেট জব গুড জব এনেদৰে আমি তেওঁলোকক মানে কওঁ গতিকে সেইটো আপোনালোকে কেতিয়াও নকৰিব কাৰণ কি তেওঁলোকে বহুত ওপৰলৈ উঠাই নিদিব যে তুমি বহুত ভাল কৰিছা তেনেকৈ বহুত বেছি কৈ পেলাই ওপৰলৈ উঠাই নিদিব এক্সাম্পল এটা দিছোঁ যদি এক্সামত ভাল মাৰ্কছ পায় তেতিয়া বহুত ভাল কৰিছা তুমি বহুত ভাল কৰিছা গ্ৰেট জব গুড জব এনেদৰে কেতিয়াও নক'ব তেওঁলোকৰ যোনটো এক্সামত ভাল কৰাৰ ক্ষেত্ৰত তেওঁলোকৰ যোনটো কষ্ট বা ডেডিকেশ্যন সেই মানে এক্সামৰ পিছফালৰ যোনটো কষ্ট আৰু ডেডিকেশ্যন সেইটোক আপোনালোকে এপ্ৰিচিয়েট কৰিব তেওঁলোকৰ কামটোক নহয় তেওঁলোকে যোনটো কষ্ট কৰিছে বা কষ্টৰ ফলত তেওঁলোকে সেই ফলটো পাইছে সেইটোক আপোনালোকে মানে এপ্ৰিচিয়েট কৰিব আৰু সেইটো দেখাব যে সেইখিনিহে মই এপ্ৰিচিয়েট কৰিছোঁ যাতে তেওঁলোকৰ ব্ৰেইনটোৱে সেই পজিটিভ ভাইবটো বুজিব পাৰে আৰু ধৰিব পাৰে আৰু যাতে নেক্সট টাইম আৰু ভাল কৰিবলৈ তেওঁলোকে মানে আগবাঢ়ি যাবলৈ তেওঁলোকৰ আৰু মানে মনত এটা হেৰি উদ্যম মানে গঢ়ি উঠে গতিকে সেয়া কথা কোৱাৰ আগত মানে আপোনালোকে সম্পূৰ্ণ ধ্যান ৰাখিব মই ভাবোঁ এই 5টা ইম্পৰ্টেণ্ট টিপছ পেৰেণ্টিং টিপছ যোনকেইটা আপোনালোকে যোনকেইটা আপোনালোকে নক'ব আৰু কেনেদৰে তাক ব্যৱহাৰ কৰিব আৰু তাৰ কি সমাধান সেই বিষয়েও মই আপোনালোক এই ভিডিঅ'টোত সবিশেষ জনালোঁ আৰু আপোনালোকৰ লগত মিলে নে নিমিলে এই ভুলকেইটা যদি আপোনালোকে কৰি আছে তেতিয়াহ'লে আজিৰ পৰা নকৰিব টোটেলি বন্ধ কৰিব আৰু যিকেইটা মই চলিউশ্যন কৈছোঁ সেইকেইটাও আপোনালোকে এবাৰ ঘৰতে ট্ৰাই কৰি চাবচোন মানে সন্তানৰ ক্ষেত্ৰত এবাৰ আপোনালোকে কৰি চাব তেতিয়া আপোনালোকে তাৰ ফল পাব বুলি মই নিশ্চয় ভাবোঁ কাৰণ কি এইখিনি এটা কমন মানে আমাৰ সমস্যা বা আমি কৈ থকা যিটো কাম হয় যে আপোনালোকেও মানে আপোনালোকে সেইটো কওঁ বুলি নকয় বা কৰোঁ বুলি নকৰে সেইটো মানে মনত কেতিয়াও নাহে যে এইটো মই বেয়া কৰি আছোঁ বা মই এনেকৈ ক'ব নালাগে সেইটো হয় কেতিয়াবা গতিকে সেই কথাখিনিৰ ওপৰত আপোনালোকে ধ্যান দিব যদি কৰি আছে তেনেকৈ তেতিয়াহ'লে তেনেকৈ নকৰিব আৰু তাৰ বিপৰীতে মই যেনেদৰে কৈছোঁ তেনেদৰে এবাৰ হ'লেও কৰি চাব তেতিয়াহ'লে তাৰ ফল নিশ্চয়কৈ আপোনালোকে পাব গতিকে ভিডিঅ'টো চাই পেলাই কেনেকুৱা পালে জনাবলৈ নিশ্চয়কৈ নাপাহৰিব বুলি মোৰ আশা থাকিলে তেতিয়াহ'লে অন্য এটা ভিডিঅ' লগ পোৱাৰ আশাৰে মই আজিলৈ বিদায় লৈছোঁ আপোনালোকৰ পৰা নমস্কাৰ বাই বাই